উচিত মনে রাখলে আসলতে আমার ইয়াত এবছর মানৰ আগৰ পৰা এই গৰু পোৱালি ছাগলী পোৱালি এনেকৈ খাই থাকে। আমি ভাবিছিলো শিয়ালে খায়, তাৰপৰা আজি কেইদিনমানৰ আগত আমাৰ ঘৰুৱা গৰু পোৱালি এটা এই বান্ধি থওঁতে মানে সি খালে ৰোৱা পোৱে টানি লৈ গ'ল। তাৰপৰা তেতিয়া আমি দেখিলোঁ এইটো বাঘৰ খোজ। তাৰপৰা পুৰহি আমি মৰিয়নী ৰেঞ্জাৰ অনিমেষ কলিতালৈ আমি ফোন কৰিলোঁ, তেখেতৰ ফোন নম্বৰটো কালেক্ট কৰি যে আমাৰ ইয়াত বাঘ ওলাইছে, আপুনি এটা মানে আমাক পিঞ্জৰা দিব লাগে। তাৰপৰা তেখেতে ক'লে লোকেশ্যনটো মই ধৰিব পৰা নাই, ভালকৈ বুজাই দিয়কচোন। তেতিয়া মই লোকেশ্যনটো ভালকৈ বুজাই দিলোঁ, তিতাবৰ চাৰিআলিৰ পৰা এতিয়া আমাৰ নৱালী ঢেকীয়াজুলি কৰাংঘাট বন বিভাগৰ মানুহে পৰহি পাতিলেহি, অঁ কৰাংঘাট গাঁও বুলি ক'লে। তাৰপৰা আমি তিতাবৰলৈ ফোন কৰিবলৈ ক'লে তিতাবৰ বিট অফিচাৰক ফোন নম্বৰ দিলে আৰু কেইবাজনো ফোন নম্বৰ দিলে। আমি নিজে গৈ হেৰিয়াৰ পৰা এই খৰিকটাৰ পৰা এই পিঞ্জৰাটো লৈ আনিলোঁ আৰু বন বিভাগৰ মানুহে আমাৰ ইয়াত পাতিলেহি আমাৰ ৰাইজৰ সহযোগত। আৰু আজি ৰাতিপুৱা তাৰপৰা কালি পৰহিয়ে লাগিলেহেঁতেন, আজি ৰাতি সেই বাঘটো লাগি গ'ল। এইটো নাহৰ ফুটুকি বাঘ, অকল এইটোৱে নাহৰ ফুটুকি বাঘ নহয়, আৰু বহুতকেইটা আছে ইয়াত। এইটো নিয়াৰ পাছত আকৌ আমি পিঞ্জৰাটোত আকৌ পাতিব লাগিব, তেতিয়া আমাৰ বাকীকেইটা ধৰিলে আমাৰ এই গাঁৱৰ ৰাইজে অকণমান বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা পাব বুলি মই ভাবিছোঁ।